নমস্কাৰ, মোৰ নাম ডক্টৰ সঞ্জিতা। আজি আমি কথা পাতিম এবাউট এ ভেৰি বেচিক আৰু কমন টপিক যিটো হৈছে হাউ টু প্ৰপাৰলি ব্ৰাছ ইয়ৰ টিথ। মোষ্ট অফ দ্য পেচেণ্ট, বহুতখিনি পেচেণ্টছ আমাৰ ক্লিনিকত আহে আৰু বহুতখিনি পেচেণ্টছৰ আমি গম পাওঁ, সুধিলে যে পেচেণ্টছখিনিয়ে ভালকৈ নাজানে একচুৱেলি কেনেকৈ প্ৰপাৰলি আমি ব্ৰাছিং কৰিব লাগে আৰু প্ৰপাৰলি ব্ৰাছিং কৰাৰ কাৰণে কি কি লাইক গম ডিজিজেছ বা কি কি টিথ ডিজিজেছ আমি এভইড কৰিব পাৰোঁ। চ' টুডে উই আৰ গোয়িং টু ডিছকাছ এবাউট হাউ টু প্ৰপাৰলি ব্ৰাছ ইয়াৰ টিথ এণ্ড ৱাই ইজ প্ৰপাৰ ব্ৰাছিং ৰিকুৱাৰ্ড। চ' আমি যেতিয়া পেচেণ্টছৰ লগত কথা পাতোঁ, আমি ফাৰ্ষ্টলি গম পাওঁ যে পেচেণ্টছ মষ্ট অফ দেম দে ডোণ্ট ন' দ্য প্ৰপাৰ ব্ৰাছিং মেথড। ফাৰ্ষ্ট অফ অল আমি প্ৰপাৰ ব্ৰাছিং কিয় কৰিব লাগে? প্ৰপাৰ ব্ৰাছিং আমি এইটো কাৰণেই কৰিব লাগে বিকজ আমাৰ গামজৰ এৰাউণ্ডত আৰু আমাৰ টুথ চাৰ্ফেচৰ এৰাউণ্ডত বেক্টেৰিয়া প্ৰেজেণ্ট থাকে। লাইক হোৱাট এভাৰ ফুড ডেট উই ইট অৰ হোৱাট এভাৰ ড্ৰিংকছ উই কনজিউম, সেই ড্ৰিংকছখিনি বা সেই ফুডখিনি কনজিউম কৰাৰ পিছত উই ইন দ্য মৰ্ণিং অৰ ইন দ্য নাইট উই ডোণ্ট টেণ্ড টু ডু আ প্ৰপাৰ ব্ৰাছিং। চ' উই ৰিকুৱায়াৰ আ প্ৰপাৰ ব্ৰাছিং ইন দ্য মৰ্ণিং এণ্ড অলছ' বিফ'ৰ গয়িং টু বেড ইন দ্য নাইট, চ' ডেট লাইক আমাৰ দাঁতত কেভিটিজ বা আমাৰ ইন ফিউচাৰ একো গাম ডিজিজেছ আমাক এফেক্ট নকৰে। চ' ফাৰ্ষ্ট অফ অল মই আপোনালোকক দেখাম তিনিটা কমন ব্ৰাছিং মেথড উইচ আৰ ভেৰি ৰং, উইচ লাইক মষ্ট অফ মাই পেচেণ্টছ দে টেল মি কি দে ডু দ্য দে ব্ৰাছিং ইন দেট ৱে। চ' ফাৰ্ষ্টটো হ'ল পেচেণ্টছখিনিয়ে ব্ৰাছ কৰে হৰাইজণ্টেলি, মানে এনেকৈ ব্ৰাছ কৰাৰ ফলত কি হয়, আমাৰ যিখিনি গামজৰ মাজত বেক্টেৰিয়াছখিনি থাকে আৰু পকেটছত যিখিনি বেক্টেৰিয়া থাকে সেইখিনি ভালকৈ ৰিমুভ নহয়, ৰিমুভ নোহোৱাৰ কাৰণে আমাৰ ইয়াতে বেলেগ বেলেগ ধৰণৰ গাম ডিজিজেছ হ'ব পাৰে বা ব্লিডিং ফ্ৰম দ্য গামজো হ'ব পাৰে। আৰু বহুতখিনি পেচেণ্টছে বহুত জোৰকৈ এনেকৈ ব্ৰাছ কৰাৰ কাৰণে গাম ডিজিজেছ বা ৰুট ডিজিজেছো হ'ব পাৰে। আৰু ছেকেণ্ড মষ্ট কমন ব্ৰাছিং মিষ্টেক হ'ল ভাৰ্টিকেল ব্ৰাছিং। বহুতখিনি পেচেণ্টছে এনেকৈ ওপৰৰ পৰা তললৈকে ব্ৰাছ কৰে যিটো ক্ষেত্ৰত গামত ইনজুৰি হ'ব পাৰে বা গাম ডিজিজেছ হ'ব পাৰে। আৰু থাৰ্ড মিষ্টেক পেচেণ্টছবোৰে কৰে চাৰ্কুলাৰ ব্ৰাছিং। This shouldn't be done because circular brushing korile ki hoy jikhini bacteria gumsot thake, whichever bacteria is stuck to the gums and near the tooth surface, they are not removed properly. So these three brushing mistakes are most commonly seen in my patients. So now iti ami discuss korim how to properly brush your teeth, which is a very basic method which you all can do at your home. চ' যেতিয়াই আমি ব্ৰাছ কৰোঁ, আমি ফাৰ্ষ্ট ব্ৰাছ কৰিলে সদায় আমি পিছফালৰ পৰা আগফাললৈকে আহিব লাগে, ফ্ৰম দ্য বেক টুৱৰ্ডছ দ্য ফ্ৰণ্ট। ৱাই ফ্ৰম দ্য বেক টুৱৰ্ডছ দ্য ফ্ৰণ্ট? বিকজ ৱেন উই গ' যেতিয়া আমি প্ৰথমৰ পৰা বেক ছাইডলৈ যাওঁ, যিটো মষ্ট অফ দ্য পেচেণ্টছে কৰে, তো তেতিয়া কি হয়, উই ডোণ্ট টেন টু ক্লিন দ্য বেক ছাইড অফ দি টুথ উইচ ইজ ৰিকুৱায়াৰ্ড। আৰু যিটো কাৰণে এজ এ ৰিজাল্ট কি হয়, আমাৰ বেক ছাইডত উই চি মোৰ কেভিটিজ ইন দ্য আপাৰ ছাইড অলছ' এণ্ড ইন দ্য ছাইড বেজ অলছ'। চ' আমি যেতিয়াই ব্ৰাছ কৰোঁ, উই শ্বুড অলৱেজ ব্ৰাছ আৰ টিথ ফ্ৰম দ্য বেক ছাইড টুৱৰ্ডছ দ্য ফ্ৰণ্ট। ওপৰৰ দাঁতখিনি ক্ষেত্ৰতো অলৱেজ ইউ হেভ টু ব্ৰাছ ফ্ৰম দ্য বেক ছাইড টুৱৰ্ডছ দ্য ফ্ৰণ্ট ছাইড। আৰু next common brushing method which we should do while brushing is ami hodai brush dal 45 degree angle ot lobo lage. We have to take our brush at an angle of 45 degrees. So ami jete 45 degree angle ot no, we have to place the brush little bit towards the teeth. So apnaloke dekha paise yate brush dal pura cover hoi goise dat burar গেপবোৰৰ মাজত। চ' ৱেন এভাৰ উই ব্ৰাছ আৰ টিথ উই হেভ টু কিপ আৰ ব্ৰাছ লিটল বিট শ্লেণ্টিং এণ্ড লিটল বিট উই হেভ টু দেন উইগল ইট।
তো এনেকে ব্রাশ করিলে যিখিনি ব্যাকটেরিয়া দাঁতৰ মাজত থাকে সেইখিনি ৰিমুভ হৈ যায়। সো ৱেনেভাৰ উই ব্রাশ আৰ টিথ কিপ ইট 45 ডিগ্ৰিজ এণ্ড দেন লিটল বিট উইগল, জাষ্ট আমি লিটল বিট এনেকে উইগল কৰিলে হয়, উই ডোণ্ট হেভ টু লাইক গিভ ভেৰি মাচ লাইক আ লট অফ প্ৰেছাৰ, বা আমি এনেকে জোৰত বহুত স্ক্ৰাব কৰিব নালাগে, বিকজ তেনেকুৱা কৰিলে আমাৰ গামজত ইঞ্জৰি হ'ব পাৰে। সো ৱেনেভাৰ উই ব্রাশ আৰ টিথ দ্য মোষ্ট common and basic thing we have to do is we have to place the brush little bit slanting and then wiggle, little bit slanting and then wiggle. So ami jete brush korim ami pis phalor pra little bit wiggle and then again little bit wiggle ami enake ag phalo lahim pis phalor pra ag phalole. So this we have to continue in the upper jaw also. ওপৰৰ দাঁতখিনিটো আমি এনেকৈ বেকাকৈ লওঁ অলপমান এণ্ড দেন উই হেভ টু উইগল ইট। এনেকৈ ব্ৰাছ কৰিলে যিখিনি দাঁতৰ মাজত ফুড পাৰ্টিকলছ বা যিখিনি বেক্টেৰিয়া থাকে সেইখিনি ভালকৈ ৰিমুভ হৈ যায়। এণ্ড উই হেভ টু ডু দিছ লাইক ফৰ এৰাউণ্ড 2 to 3 টাইমছ ইন দ্য আপাৰ জ' এণ্ড ইন দ্য লোৱাৰ জ'। সো আজি মই আপোনালোকক দেখালোঁ কেনেকৈ প্ৰপাৰ ব্ৰাছ কৰিব লাগে আৰু প্ৰপাৰ ব্ৰাছিং কিমান ইম্পৰ্টেণ্ট হয় to avoid any cavities by any gum diseases in our mouth. So I hope apnaloke bhalke buji pale ami keneke proper brush koribo lage. I hope apnaloke eneke itia bhalke normal basic weight proper correct weight brush koribo, and if you guys have any doubt or any questions regarding any dental disease or any problem, you can contact us in the given below address. Thank you.